সন্দিকৈ কলেজৰ তুমি সাগৰিকা বৰদলৈ। তুমি সাগৰিকা বৰদলৈ কুশলে আছাতো? তোমাৰ বাবে মোৰ শব্দৰ দুহাতত গজি উঠে হুমুনিয়া। পাণ বজাৰলৈ নাযাবা সন্ধিয়া, সান্ধ্য আইনেৰে মাতাল দীঘলী পুখুৰীৰ পাৰ। অশ্লীল হৈ পৰিব পাৰে তৰাবোৰ, কিমান অশান্ত বতাহ নিশান্তৰ কামনা। সাগৰিকা, তুমিতো জানাই মই প্ৰেমিক চৰাই। তোমাৰ অভিমানৰ পুখুৰী সিঁচি লৈ আহিম দৰিকণা, মোৰ একুৱাৰিয়ামত নাচিবহি। মই দৰিকণা ধৰিবলৈ বৰশী নাবাওঁ, তোমাৰ দুখৰ পোছাক ধুবলৈ মই ধোবা হওঁ। তুমি কি ভাল পোৱা গৰমত? চিত্ৰা, মিৰাণ্ডা নে পেপচি, থামছ আপ? আমেৰিকা আমাৰ বাবে ঘৃণনীয় শব্দ। ঘোলা পানীত কলেৰা খাই যৌৱনপ্ৰাপ্ত মোৰ দেশৰ অযুত শৈশৱ। তুমি কি ভাল পোৱা, মেডোনা নে মাইকেল জেকসন? মোক বধিৰ কৰি পেলোৱা সাগৰিকা। সেই চিঞৰ বুভুক্ষ মানুহৰ মই সহিব নোৱাৰো। আশীৰ দশকৰ মাজেৰে খোজকাঢ়ি অহা প্ৰতিজন মানুহক সোধা বেত্ৰাঘাটৰ সন্ধ্যা। আইসকলক সোধা তেওঁলোকক কিমানবাৰ উলংগ কৰা হৈছিল আন্ধাৰত। চোলাৰ জেপত যেতিয়া লৈ ফুৰো হৃদয় ৰঙৰ এটি খাম, বন্ধুসকলে যোগাই কিয় লৈ ফুৰা ৰেচনৰ কাৰ্ড? তেওঁলোকেতো নাজানে তাত লিখা থাকে বসন্তৰ প্ৰেমৰ ঠিকনা। তুমি চিচিফাছৰ সাধু শুনিছানে? স্পাৰ্টাকাছৰ কিদৰে মাংস খাওঁ বুলি ছাগলীৰ মূৰটোলৈ উভতে শিক্ষক বাইৰন। টিভিত মৰে খেতিয়ক কিটছ, উটনোৱা ছোৱালী নিৰ্দিষ্ট হয়। মহানগৰীত মৌনী বুদ্ধ, মৃত ঈশ্বৰ, ক্ৰুচবিদ্ধ যীশু। তুমি হিকমতক কেতিয়াবা হাত দুখন খুজিছিলানে? লৰকাক, নেৰুদাক? খাবা, খোৱা মোৰ হৃদয়ৰ ৰাছিয়াৰ ভদকা। খাই জানোচা হাঁহে খিলখিলাই তোমাৰ হৃদয়ৰ এপাহ খৰিকা যায়। মই ধূমপান কৰো, ই মোৰ নিচা। তুমি এটা গানৰ চিগাৰেট। লগ পালে মোৰ দেউতাক সুধিবা, তেওঁৰ নিচা অৰণ্যৰ সেউজীয়া আৰু পথাৰৰ দুখ। শোষণৰ ভৰত তেওঁ এজন কুঁজা মানুহ। সাগৰিকা, দুখৰ অৰণ্য নাথাকিলে ক'ত আহি জিৰাবহি সুখৰ চৰাই? এদিন তুমিও গুচি যাবা মোৰ বুকুৰ ৰক্ত যাবা চিনি, জালুকবাৰী নাইবা গৃহিণী। দুখৰ বতাহতো যদি উৰি থাকে তোমাৰ হাঁহিৰ নিচান, হো নতুন দিনৰ ৰাং চাং চুকি। দি যাবা মাথো মোৰ কলমত তেজৰ চিয়াহী, বাৰুদৰ আখৰ লিখিম। তুমি সাগৰিকা বৰদলৈ কুশলে আছাতো? 27 নৱেম্বৰ। তোমাৰ জন্মদিনত মই আকৌ তোমাৰ প্ৰেমিক হৈ উঠিলো। শৈশৰ নামত পাঠ কৰিলো প্ৰেমৰ প্ৰস্তাৱনা, জি উঠিলো সেউজীয়া পাহাৰ এখনৰ মমতাত। মৃত্যু আৰু প্ৰেমৰ একেটা বাট, জীৱনীতি উজাই যাব লাগে জন্মদিন তাৰ সেউজীয়া পাৰঘাট। তুমি অধীৰ হৈ আছিলা চাগে, অকোৱা পকোৱা বৰেদি মই তোমাৰ ওচৰলৈ আহিম। তোমাৰ সৰলতাত বুৰবুৰণি তুলি বুৰ যাম, তোমাৰ ওঠৰ ৰুমালেদি মচিম বুকুৰ ঘাম। মোৰ মৌনতাৰ এই ছাই তোমাক দুখী কৰি তুলিব, তোমাক কাতৰ কৰি তুলিব তোমাৰ সপোনৰ প্ৰদেশত। তোমাৰ চকীমেজ কিতাপৰ পাতত দেখি থাকিবা মোৰ আপাত অহংকাৰী নিষ্ঠুৰ ভাস্কৰ্য, তোমাৰ ভাৱনাৰ নীল চিত্ৰশালাত। কোনোবা এদিন মই তোমাৰ প্ৰেমিক হৈ উঠিছিলো, তোমাৰ ঢৌ খেলা আৰু কাজল বিষণ্ণ দুচকুৰ। বৰ উদ্গ্ৰীৱ হৈ পদপথত ৰৈ আছিলো তোমাৰ যাত্ৰাবোৰৰ অৰ্থ উলিয়াবলৈ। বাঁহী বাদকৰ বাঁহীৰ দৰে আছিল সেই ভালপোৱা, এখন নদীৰ সোঁতৰ দৰে সমাহিত, এখন বাৰীৰ বৰ্ণনৰ দৰে আকুল, এখন যুদ্ধৰ দৰে বাস্তুহাৰা ভগ্নস্তূপ। তোমাৰ নামত জহন্নামে যাওক এই চহৰৰ সকলো ঐশ্বৰ্য। তোমাৰ প্ৰেমিক হৈ উঠাৰ সেই উন্মাদনা অনুচিত নাছিল, হয়তো হলোহেঁতেন আততায়ী অথবা খুনি। লাঠিচাৰ্জ আৰু ন্যায়হীনতাই মোক কৰি তুলিছিল অতিষ্ঠ। তোমাৰ ঠিকনাই মোক ধৰি ৰাখিছিল দুঃস্বপ্নৰ উচ্চতাত নসৰাকৈ। তোমাৰ কাষত থাকিব পৰা হলে ভাল আছিল, ভাল আছিল প্ৰগাঢ় মমতাৰে তোমাৰ দুহাতত হাত থৈ ক'ব পৰাহেঁতেন শুভ জন্মদিন। আমন্ত্ৰণ। মাতিছা যেতিয়া যাবই লাগিব। পোৰা গৰৈৰে চাইমত দিয়াৰ ইচ্ছা মোৰ আছে। নৈশ যাত্ৰা তাৰ সামৰণি ঘোষণা কৰি অচিনাকি ষ্টপ এটাত নামিম। ঠেটুৱাই লগা শীতে ক'ব,
এখন বাহনী, এখন চমনি আৰু চাৱনীত শেষ নোহোৱা সৰিয়হ এডৰা পাৰ হৈ হৈ তেওঁৰ ঘৰ পাব পাৰা। গৰখীয়াজনক সুধিম, তেওঁ ক'ব, আকাশত য'ত মেঘ আছে ঠিক তাৰ তলতে। আৰু পানী তুলিবলৈ অহা গাভৰুজাকে ক'ব, য'ত বতাহজাক জিৰাইছেগৈ তাত সোমাবা, শিমলু ফুলৰ সকলো উৎসাহেৰে মই গৈ থাকিম। গাভৰুবোৰক কৈ থবা, তেওঁলোক যেন মোৰ প্ৰেমত নপৰে। প্ৰেমত পৰিলে পলুৱাই আনিলে ধন ভৰিব লাগিব। কবিৰ উদং জেপত কতেই বা ধন, কতেই বা গাহৰি মাৰি বৰভোজ দিয়াৰ সামৰ্থ্য। গাভৰুবোৰক সকীয়াই দিবা। আৰু যিসকলে প্ৰেমক বিপ্লৱ বুলি বিশ্বাস নকৰে, তেওঁলোক যেন মোৰ কাষলৈ নাহে, যেন কথা নাপাতে, নাহাহে, ঠেহ নাপাতে। তোমাৰ তাল পাতেৰে চাইওৱা ঘৰৰ জেকাত জুই একুৰা মুখত লৈ কথা পাতিম। তুমিও আওৰাবা, ময়ো আওৰাম কবিতা। ভিতৰৰ পৰা আহিব চেৰেকী ঘূৰোৱা ৰাৱহ সংগীত। আমি হেৰাই যাম, শেষ হৈ যাম, ৰ'দৰ দেশলৈ যাম। জিকা ফুল হ'ম, চেৰেকীৰ সূতা হ'ম, চাইমত পিলে সকলো হ'ব পাৰে। কাৰোবাৰ ধুনীয়া প্ৰেমত বাট নেহেৰুৱালে মই ঠিকেই উলিয়াম তোমাৰ ঘৰ। পেঞ্চন, তোক নিবলৈ আহিছো পেঞ্চন। আজি মাহৰ পহিলা তাৰিখ, যোৱা মাহতো তোৰ নেদেখিলো মুখ। কেনে আছ পেঞ্চন? আছনে একেদৰেই মোৰ দৰমহাৰ পৰা কাটি নি সাঁচি ৰাখোতে বৰমূৰীয়াই যেনে আছিলি? মোৰ ঘাম আৰু তেজৰ টোপালেৰে তোৰ সম্ভাৱনাক মই নিষিক্ত কৰিছিলো। জানিছিলো এদিন অন্ধৰ লাখুটি হবি, ঘৰখন পোহৰাই ৰাখিবি অমাৱস্যাৰ ৰাতি। সকলোৰে অলক্ষিতে কৰ্ণৰ দৰে বাঢ়িছিলি তই। আজি মোৰ জীৱন মহাসমৰত সন্তানৰ প্ৰাণ ৰক্ষা কৰ। পেঞ্চন, শৰীৰ ভালনে তোৰ? জ্বৰ, কাহ, ডায়েৰিয়া? পেঞ্চন, খোজ কাঢ়ি যাব পাৰিবি নহয় ৰিক্সাত উঠি, বাছত উঠি গাঁৱৰ বোকাময় বাটেদি? পেঞ্চন, মোৰ কামিজৰ জেপ ফটা, ধুতিৰ খোচনাত তোক লৈ যাম। চহৰত বৰ ভয়, কোনে কাক কাঢ়ি লয়, বন্দুক পিষ্টল আততায়ীৰ জয় জয় ময় ময়। পেঞ্চন, আজি মাংস খাবি বল, কিনিবলগীয়া কিতাপবোৰ কিনিবি, লিখিবলৈ কেইদিষ্টামান কাগজ, পলিবিয়ন, হৰলিক্স, ফলমূল, ঢেকীয়াৰ শাক, তোক লৈ যেন পৃথিৱীখন জয় কৰি পেলাম। পেঞ্চন, ৮০ মাইল দূৰৈৰ পৰা আহিছো পুৱা ৫টাৰ বাছত। দীঘলীয়া শাৰীত সূৰ্য প্ৰণাম কৰি আছো। টোকেনটোৱে কৈছে তই আছ, অকণমান সময় ৰখ, এয়া মই গৈ পালো তোৰ ওচৰ। মোৰ মুখলৈ চা পেঞ্চন, ট্ৰাংকটোৰ পৰা ওলাই আহ, বৰ আচন্দ্ৰাই কৰিছে মোৰ, গেষ্ট্ৰিক উজাৰ দিছে। পাৰিলে তোক লৈ এবাৰ ডাক্তৰৰ চেম্বাৰত সোমাম। পেঞ্চন, অহা মাহত ডাঙৰজনীৰ বিয়া পাতিছো, নালাগিবনে টিভি, ফ্ৰিজ, ফাৰ্নিচাৰ? ডাঙৰটো ল'ৰাৰ চাকৰিৰ বাবদ এই মাহতে দিব লাগিব ৫০,০০০। বাকীবোৰ নকওঁতো, কৈনো কি লাভ? তথাপি ক পেঞ্চন, অকলে কিমান যুঁজিবি তই? বাৰিষা আহিল, টিনপাতৰ ফুটা মাৰিছ, শীত আহিল, লেপ কম্বল আনি দিছ, আন্ধাৰ খেদিবলৈ দিছ ইলেক্ট্ৰিচিটি। ভোকত কেয়াৰটি চাউলৰ বেগ, কলেজৰ ফিজ, বিয়াই সবাহে দামী উপহাৰ, উৎসৱ পাৰ্বণৰ চান্দা, সকলো দিছ পেঞ্চন, তই সকলো দিছ। মই এই অথৰ্ব বৃদ্ধৰ মৃত্যুক তই যেন বাট ভেটি ধৰি আছ।